নমস্কাৰ নকল মোৰ চেনেল দীপাংকৰ কেচনলৈ আপোনালোকক স্বাগতম জনাইছো। আজি আপোনালোকৰ কাৰণে লৈ আহিছো এটা নতুন ভিডিঅ'। এই ভিডিঅ'টোত বনাবলৈ শিকিম আমি এটা ৱাল লেম্প, যোনটো এইটো। সো বলক আমি বনাবলৈ আৰম্ভ কৰোঁ। আমি যোনটো বস্তু বনাবলৈ গৈ আছো, মানে যোনটো লাইট বনাবলৈ গৈ আছো, তাৰ কাৰণে আমাক লাগিব অলপ ৱাৰ, নাৰিকলৰ তেলৰ টেমা দুটা, যিবোৰ আপোনালোকে য'ত ত'ত পাই যাব, খালী টেমা হয়। আৰু এনেকুৱা এখন নেট লাগিব আপোনালোকক, চেফেল বাল্ব আৰু এটা হোল্ডাৰ লাগিব, এটা প্লাগ, স্ক্ৰুড্ৰাইভাৰ, ব্লেড, টেপ। আৰু যদি প্ৰয়োজন হয় আমি এনেকুৱা এটা চেণ্টৰ বটল আমি ইউজ কৰিবও পাৰোঁ। যদি প্ৰয়োজন হয় আমি ইউজ কৰিম, যদি নহয় আপোনালোকে ভিডিঅ'ত দেখি যাব দিওঁ। তো ব'লক আমি বনাবলৈ আৰম্ভ কৰোঁ। নাৰিকল তেলৰ টেমাৰ ওপৰত যিটো পলেপ, আমি সেই পলেপটো আঁতৰাই ল'ব লাগিব। চ' আমি ব্লেডে এনেধৰণে আঁতৰাই ল'ম। নাৰিকল তেলৰ টেমা দুটা এনেকৈ ওপৰৰ যিটো পলেপ আছিলে সেইটো আঁতৰাই ল'লোঁ, আৰু এনেকুৱা কাঠৰ টুকুৰা কেইটামান এনেদৰে কাটি ল'লোঁ। আৰু কেনেকৈ বনাম চাওক। এনেকুৱা ডিজাইনত এইটো হৈ গ'ল, দেখিছে এনেকুৱা ডিজাইনত হৈ গ'ল। আৰু এতিয়া আমি ইয়াত হোল্ডাৰটো লগাম, আৰু হোল্ডাৰ ৱাৰ ফিটিং কৰি বাহিৰলৈ উলিয়াই ল'ম। আমি ইয়াৰ পিছত লাইটটো ইয়াত সোমাব, আৰু তাৰ ওপৰত এইখন হৈ যাব। তো ব'লক পটাপট সেইখিনি কৰি লওঁ।
ভিডিঅ' লাইটটো জ্বলিছে তো আপোনালোকেও ঘৰত বনাবলৈ ট্ৰাই কৰক তো গাইজ যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ছাবস্ক্ৰাইবৰ কাষতে থকা বেল আইকনটো নিশ্চয় ক্লিক কৰক তেতিয়াহে আপোনালোকে মই নতুনকৈ দিয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন লাভ কৰিব চ' আজিলৈ বাই